ব্যতিক্রম সদায় ব্যতিক্রমী অনুষ্ঠান করে এটু মই খুব ভাল লাগে আর মই যিকোনো অনুষ্ঠানতে সকলে এটু কথা মই স্পেশালি কম যে ব্যতিক্রম ধর্মী অনুষ্ঠান করার বাবেই মই ব্যতিক্রমর লগত জড়িত হই ভাল পাইছো কারণ অকল অ্যাওয়ার্ড ফাংশন বলে কথা নাই ভূপেন্দার ক্ষেত্রতো দেখিছো আজি জয়ন্ত হাজরিকার ক্ষেত্রতো দেখিছো বা অন্যান্য শিল্পীসকলের ক্ষেত্রতো মই দেখিছো ব্যতিক্রমে সুন্দর সুন্দর অনুষ্ঠান করে আর এই বছর অনলাইন তেনেকে সকলে জানে আর করে আছে সব সকল ক্ষেত্রতে সেখানে ব্যতিক্রমর স্পেসিফিক কোনো মই তোমাক নকওঁ কারণ তেওঁলোকে সদায় বেলেগ বেলেগ নতুনত্ব দিবলে যে যেটো যাত্রা তেওঁলোকৰ সেই যাত্রাটো আগবাঢ়ি থাকক মই সদায় থাকিম আর মোর আশিক আছে নিশ্চয় মোক এটা আশীর্বাদ দিয়ক বাইদেউ নিশ্চয় তোমাকো আশীর্বাদ দিছো আর ইয়াং জেনারেশনের লগতে মই কাম করি ভাল পাম ইয়াং জেনারেশনের লগতে মই থাকিম গতিকে মোর সেটো এটা তুমি ভাবিব পারা মোৰ সৌভাগ্য বুলিয়ে কৈছো মই ভূপেন দাহঁতে যি শিকাই গৈছিলে আজি এই প্রয়াণ দিবসটো মই সেইখিনিলৈ কাম কৰোঁ নতুন ল'ৰা ছোৱালীৰ কেনেকৈ মই শুদ্ধ কৰি বিলাই দিব পাৰোঁ ভূপেন দাৰ গান মোৰ প্ৰয়াত স্বামীৰ গান
গতিকে সেইখিনি লৈ পেলাই মোৰ জীৱন আজি বিশেষ দিনটোৰ বাবে আমি লগ হৈছো এটো আমাৰ বাবে ৰাখি ওকে তাতে মেকআপৰ আছে এয়া জীৱিতৰ বাপ পুৰা একদম পাউডাৰ চাউডাৰ খহি একেবাৰে ধুনীয়া হৈ আছে একদম কি হ'ল মানে হা কি হ'ল একো হোৱা নাই নমো দেখাই মেকআপ পুৰি আছে না না মেকআপ পুৰি থাকে দেখাই দিছো বাৰু মেকআপটো মেকআপ কৰো দেখাব লাগে নে ভুখনে মানে প্ৰত্যেকটো বস্তু মানে একদম জাসুনি আপাজা বেয়া কি হৈছে মই জাস্ট মেকআপ কৰো দেখাই দিছো না আরে মেকআপ কৰাটো দেখাবি তহতি মানে কি মানে মই বুজি পোৱা নাই প্ৰেংক কৰা বেয়া পাই আছে সগে নাকি প্ৰেংকৰাটো বেয়া পোৱা নাই কিন্তু ইয়াতে মই কামত আহিছো ইয়াতে মেকআপ কৰি আছো আহি পেলাই মেকআপ ৰুমত সোমাই গৈছে এইখন গোটেই এইখন ঘেৰি হৈ আছে তাতে ভুখন নাই গো ভুখন হ নাপায় এনি টাইম গম পাইছো মই আপোনাক ফোন কৰি আহিছো ন কথা পাতি আহিছো ন আচ্ছা তে মেকআপ ৰুমত সেইকাৰণে ফোন কৰিলে মেকআপ ৰুমতে মানে আহি পেলাই সব কৰো মই বুদ্ধি আহিলো যে জুপিটাৰ বাবা ক'ত আছে জুপিটাৰ বাবা ইয়াত আছে বুলি মই সেইকাৰণে ডাইৰেক্ট আহিলো আৰু আচ্ছা মানে কি ভুখনে জানে যে জুপিটাৰ বাবা বিৰাট শ্বৰ্ট টেম্পাৰ সেইকাৰণে সদায় মোক মানে মোক মানে একদম জোকাবলৈ চেষ্টা কৰি থাকে মানে একদম খং কিয় কৰিছে খং কিয় কৰিছে খং নকৰিব প্লিজ প্লিজ মই জানো শ্বৰ্ট টেম্পাৰ বুলি কিন্তু আমাৰ লগত নকৰিব প্লিজ নাই কৰিব মই খং কৰা নাই কিন্তু এতিয়া মই এটা শ্ব' এটাৰ কাৰণে মই ৰেডি হৈ আছো তাতে আহি পেলাই মেকআপ কৰিছে জুপিবাই কিনি কৰিছে এইবোৰ এইবোৰ ক'ব লাগিব দৰকাৰ আছে নেকি কিবা মই বেলেগৰ মেকআপ নেদেখোৱে আজি ফাৰ্ষ্ট টাইম আপোনাৰ মেকআপ দেখা পাইছো আচ্ছা মই আজিলৈকে কাৰো মেকআপে দেখা নাই অ' ৰিয়েলি অ' ৰিয়েলি অ' মাই গড মই এটা কথা কৈ থৈ দিওঁ ভূষণ ইমান বেছি চিয়ানা মানে সি মানে সি এনেকুৱা এটা কিছুমান কাম কৰি দিয়ে সি নাজানো চবৰ লগত পৰে নকৰে মোৰ লগত কিন্তু সি কৰে ব্যতিক্ৰম কি বস্তু আপোনালোকে অলৰেডি জানিব মন গৈছে চাগে ব্যতিক্ৰম কি ব্যতিক্ৰম চ' দাদাৰ লগত কথা পাতিম ইয়াতে অকণমান লাইটটো কপি আছে আমি বাহিৰত যাম দাদা অকণমান মোৰ লগত আছে দাদা ব্যতিক্ৰম নামটোৱে ব্যতিক্ৰম গতিকে ব্যতিক্ৰম কেতিয়া আৰম্ভ হৈছিলে আপোনালোকৰ ব্যতিক্ৰম কি বস্তু আমাৰ যে ৰাইজে জানিব বিচাৰে আমি আজিৰ পৰা ষোল্ল বছৰ আগত আমি ব্যতিক্ৰমটো ষ্টাৰ্ট কৰিছিলোঁ হয় ব্যতিক্ৰম হ'ল এক্সেপশ্যন হয় তো আমাৰ ধৰক আমি যিটো ৰাজ্যত থাকোঁ বিভিন্ন জনগোষ্ঠী ভাষা গোষ্ঠী মানুহ আছে তেনেকুৱা এটা কালচাৰ আছে আমি আমাৰ পৰিচয় অসমীয়া কিন্তু আমি গোটেইখিনি কালচাৰ লৈ আছোঁ এইটো কিন্তু পৃথিৱীত খুব বিৰল আৰু তাৰ মাজত এটা সম্পৰ্ক সমন্বয় কৰাৰ কাৰণেই আমাৰ এই ব্যতিক্ৰম আমাৰ ব্যতিক্ৰমী প্ৰয়াস এটা প্ৰয়াস আমাৰ আৰু আমি আজি 16 বছৰ ধৰি আজি আপোনাক ক'বলৈ পাই আমি খুব সুখী হৈছোঁ যে আমি একেই কাম যোৱা 16 বছৰ ধৰি কৰি আছোঁ ইন ডিফাৰেণ্ট ডিফাৰেণ্ট মিডিয়া যেনেকুৱা ধৰক আমাৰ ব্যতিক্ৰম বুলি আমাৰ এখন মেগাজিন আছে তাতে আমি কাভাৰ পেজ কৰিছোঁ আমাৰ অসমৰ বা নৰ্থ ইষ্টৰ সন্তানবিলাকৰ একদম 12 বছৰ হৈ গ'ল খুব মানে খুব ভালকৈ হৈ আছে তাৰপিছত আমাৰ এটা পাব্লিকেশ্যন হাউচ আছে তাতে প্ৰায় আমি 1000 কিতাপ ওলাইছোঁ বিভিন্ন লেংগুৱেজত আৰু বিশেষকৈ আমি অনুবাদৰ ওপৰত মানে বেছি ফ'কাছ কৰিছোঁ আমাৰ সৰ্বজন সত্ৰ মামণি ৰুদ্ৰসন গোস্বামী বাইদেউৰ কিতাপ আমি অনুবাদ কৰিছোঁ হীৰেণ গোহাঁই অনুৰাধা শৰ্মা পূজাৰী অৰুপ্ৰিয়া অৰুপাম পতংগীয়া কলিতা বহুতৰ কিতাপ বা আমাৰ প্ৰণৱ কুমাৰ বৰ্মন আমাৰ যে ব্যতিক্ৰম পাব্লিকেশ্যনো আছে নেকি আমাৰ সহজ ভাষাত ক'ব গ'লে ব্যতিক্ৰমে আপোনাৰ ধৰি লওক মই ব্যতিক্ৰম এৱাৰ্ড যিটো এৱাৰ্ড এইটো মই বহুত আগৰ পৰা নাম শুনি আহিছোঁ মই আপোনাৰ ব্যতিক্ৰমৰ নাম আজি শুনা নহয় বহুত আগৰ পৰা শুনি আহিছোঁ যোৱা 15-16 বছৰ পৰা তেওঁলোকে এৱাৰ্ড পাতি আছে দাদাহঁতে আৰু লগতে বহুত বিভিন্ন ধৰণৰ পাব্লিকেশ্যন আছে আপোনালোকৰ সহজ ভাষাত ক'ব গ'লে ব্যতিক্ৰমৰ কি কি সেই কাম মানে একচুৱেলি আমি হ'ল ব্যতিক্ৰম হ'ল আমাৰ মানে এৱাৰ্ড ফাংচন এটা পাৰ্ট অফ পাৰ্ট এটা মই কিতাপো আপোনাক দেখাব খোজোঁ যে তেনেকুৱা এইটো বংগবন্ধু শেখ মুজিবুৰ ৰহমানৰ অসমাপ্ত আত্মজীৱনী অনুবাদ আপুনি আৰু জুৰি শৰ্মা তেওঁ অনুবাদ কৰিছে বা ধৰক আমি কাৰাগাৰৰ দিনলৈ এইটো শেখ মুজিবুৰ ৰহমান বাংলাদেশৰ ফাদাৰ অফ দ্য নেশ্যন তো আমি বাংলাদেশৰ লগত বিশেষকৈ আমাৰ ছাৰ্ক কাণ্ট্ৰিৰ লগত আমাৰ যিমান সম্পৰ্ক স্থাপন হ'ব সিমানেই ভাল এইটোৰ উদ্দেশ্যেৰে আমি ভূপেন হাজৰিকাৰ জন্মদিন আমি 2016
16 কই বাংলাদেশত কৰি আছে হ তো এতিয়া লকেটো হৈ আছে প্ৰায় 500 আৰ্টিষ্টক আমি আদান প্ৰদান কৰিছো হয় তো যত পদকিনা শর্মা পাইদ আমাৰ সংগীতা কাকতি দীক্ষু সমন্ত শেখর আমাৰ অজিত ভুঁইয়া গোটেখানি মানুহে গৈছে এটা এক্সচেঞ্জ প্ৰগ্ৰাম হৈছে আৰু হেমন্ত বিশ্ব শর্মা তেখেতৰ ভিন্ন সময় অভিন্ন মত যিটো আমি বঙালী ভাষাত কৰিছো প্ৰায় 1,00,000 কপি অলৰেডি এইটো মানে মানুহৰ ওচৰত গৈছে আৰু এটা কেম্পেইন আমি প্ৰতিদিন কৰি আছো এইটো হ'ল ৰেচপেক্ট ওমেনহুড আহা 17 নৱেম্বৰ আমি ওমেন অফ দ্য ইয়াৰ 2020 এটা অ্যাওয়ার্ড ফাংশনও করে আসো তো এই যে আমার যে রেসপেক্ট ওমেনহুড মহিলা সম্মান কর এটা আমার একটা প্রতিদিনের একটা ক্যাম্পেইন আমি রেগুলার বেসিসত কথা করে আসো আর আমি জানো যে যদি এই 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 সম্মানবোধ মহিলার প্রতি সম্মানবোধ যদি আমার বাড়ে পৃথিবীর বহুতখিনি সমস্যা পর আমি আঁতরাই থাকব পারি তো এইবিলাক কিছুমান সোশ্যাল এক্টিভিটিজ আমি কন্টিনিউয়াস প্রসেসত করে হয়ে আসো হয়ে গেলে এটা যাব ওলাইছো হয়ে গেল সম্পূর্ণ মেকআপ মেকআপ হয়ে গেল সম্পূর্ণ ইমান খং আজি জীবিতা বাবার আজি বিরাট খং বহুত খং হয়েছে মই কখনো কেতিয়াও খং নকৰো মই ধেমালি কৰিছিলে ধেমালি হৈছে নেকি সৰি ফুলটা প্ৰেম কৰিছে নেকি মোক So thank you so much. ভাল লাগিলে আৰু লগ পাম নিশ্চয় ভিডিঅ'টো এইখিনি আছিল আপোনাৰ কেনেকুৱা পালে জনাব নাপাহৰিব যদি ভাল পাইছে কমেণ্ট কৰিব যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তেওঁলোকে ছাবস্ক্রাইব কৰিব নাপাহৰিব আৰু ফেচবুকত চাই চাই শ্বেয়াৰ কৰিব নাপাহৰিব সো থেংক ইউ সো মাছ